তাৰপাছতে অকল এইটো ভিডিঅ'ৰ জৰিয়তে ঘন মূলৰ কিছু কথা আলোচনা কৰিম তাৰপিছত সমাধান কৰিম ইয়াৰ আগৰ ভিডিঅ'ত আমি ঘনৰ কথা আলোচনা কৰিছো তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'টো চাই ল'বা ঘন বুলি ক'লে আমি জানো সংখ্যা এটাক তিনিবাৰ পূৰণ কৰা বুজাই যেনে দুইৰ ঘন দুইক আমি তিনিবাৰ পূৰণ কৰিম দুই পূৰণ দুই পূৰণ দুই কৰিলে কি পাম আঠ এতিয়া মই যদি ওলো তাকে সুধো কোনটো সংখ্যাক ঘন কৰিলে আমি আঠ পাওঁ আমি জানো দুই ঘন কৰিলে আমি আঠ পাওঁ সেইখিনি কথাকে আমি এনেকুৱাকে ক'ব পাৰো আঁতৰ ঘন মূল দুই আতৰ ঘনমূল ঠিক একেদৰে তিনি ঘন কৰিলে আমি কি পাওঁ সাতাইছ সাতাইছৰ ঘন মূল কি হ'ব তিনি দুইৰ ঘন যিহেতু আঠ হয় আতৰ ঘনমূল হয় দুই ঘনমূল লিখাৰ সময়ত আমি এটা চিন ব্যৱহাৰ কৰিম বৰ্গত যেনেকুৱাকে আমি এটা চিন ব্যৱহাৰ কৰিছিলো ঘনমূলতো আমি এটা চিন ব্যৱহাৰ কৰিম একেই বৰ্গৰ নিচিনাই হয় ইয়াতে এটা অকল তিনি লিখিব যদি আমি লিখোঁ আঁতৰ ঘনমূল তে আমি লিখিম এনেকুৱাকৈ আটৰ ঘনমূল কি হয় দুই সাতাইছৰ ঘনমূল যদি বুজাওঁ আমি এনেকুৱাকৈ লিখিম সাতাইছৰ ঘনমূল কি হ'ব তিনি চাৰি ঘন কৰিলে আমি কি পাওঁ চৌষষ্ঠি এতিয়া চৌষষ্ঠিৰ ঘনমূল কি হ'ব আমি এনেকুৱাকৈ লিখিম চৌষষ্ঠীৰ ঘনমূল কি হ'ব চাৰি এই চিনটোৰে আমি ঘনমূল বুজাম এতিয়া আমি এককৰ স্থানৰ অংশৰ কথা কিছু জানি লওঁ আঠৰ ঘনমূল কি হয় আমি এইমাত্ৰ চাইছো আঁতৰ ঘনমূল হয় দুই সাতাইশৰ ঘনমূল কি হয় তিনি চৌষষ্ঠীৰ ঘনমূল কি হয় চাৰি ঠিক একেদৰে পাঁচ ছয় সাত আঠ এইবোৰ সংখ্যা ঘনমূল হয় এতিয়া চোৱা যদি এককৰ স্থানত দুই থাকে তেতিয়া ঘনমূলৰ এককৰ স্থানত আঠ থাকে ঠিক একেদৰে যদি এককৰ স্থানত আঠ থাকে তেতিয়া ঘনমূলৰ এককৰ স্থানত দুই থাকে এইখিনি কথা আমি ঘন ফলতো আলোচনা কৰিছো একেই হয় ফাইভ এইট থ্ৰী টু এই সংখ্যাটো ঘনমূল উলাওঁ আমি ঠিক একেদৰে টু ওৱান নাইন ফাইভ টুৰ ঘনমূল উলিয়ালে আমি টুৱেণ্টি এইট পাওঁ ইয়াৰ এককৰ ঘৰত দুই আছে ঘনমূলৰ এককৰ ঘৰত আঠ আছে ইয়াৰে এককৰ দুই আছে ঘনমূলৰ এককৰ ঘৰত আঠ আছে যদি এককৰ ঘৰত আঠ থাকে

আৰু এককৰ ঘৰত যদি আঠ থাকে ঘনমূল কৰিলে এককৰ ঘৰত দুই থাকিব ঠিক একেদৰে এককৰ ঘৰত যদি সাত থাকে ঘনমূল কৰিলে এককৰ ঘৰত তিনি থাকিব আৰু এককৰ ঘৰত যদি তিনি থাকে ঘনমূল কৰিলে এককৰ ঘৰত সাত থাকিব আৰু বাকী সংখ্যাবোৰ ঘন কৰিলেও একেই সংখ্যাই পাম এককৰ ঘৰত এক থাকিলে ঘনমূল কৰিলেও এককৰ ঘৰত এক থাকিব চাৰি থাকিলেও এককৰ ঘৰত চাৰি থাকিব পাঁচ থাকিলেও ঘনমূল কৰিলে এককৰ ঘৰত পাঁচ পাম এইখিনি একেবাৰে সহজ মনত ৰাখিব দুই আৰু আঠটো মনত ৰাখিব তিনি আৰু সাত মনত ৰাখিবা আৰু বাকী শূন্য এক চাৰি ছয় ন এইবোৰ একে থাকিব ঘন সংখ্যাত যদি ছয় থাকে ঘন মূল আৰু এককৰ ঘৰতো ছয় থাকিব এইবোৰ সংখ্যা ঘন সংখ্যাত যি থাকিব ঘন মূল কৰিলেও এককৰ ঘৰত একে থাকিব অকল দুই আৰু আঠ তিনি আৰু সাতটো মনত ৰাখিবা আৰু বাকীবোৰ ঘনমূল উলিয়ালেও এককৰ ঘৰত একে থাকিব এতিয়া আমি আনুমানিক পদ্ধতি ব্যৱহাৰ কৰি ঘনমূল নিৰ্ণয় কৰিম পিছৰ পৰ্যায়ত আমি উৎপাদক বিশ্লেষণ পদ্ধতি ব্যৱহাৰ কৰি ঘনমূল নিৰ্ণয় কৰিম ছ' আনুমানিক পদ্ধতি ব্যৱহাৰ কৰি আমি অতি সহজত আৰু অতি সোনকালে আমি ঘনমূল নিৰ্ণয় কৰিব পাৰিম ধৰি লোৱা এটা সংখ্যা লৈছোঁ ওৱান টু ওৱান ছিক্স ছেভেন আনুমানিক পদ্ধতি ব্যৱহাৰ কৰি আমি এই সংখ্যাটোৰ ঘনমূল উলিয়াম ইয়াৰে প্ৰথমতে কি কৰিবা সৌফালৰ পৰা সংখ্যা মোৰ তিনিটাকে ভাগ কৰিবা এই তিনিটাক মই এটা ভাগ কৰিছো আৰু যদি তিনিটা সংখ্যা নাথাকে দুটা থাকিলে বা এটা থাকিলে ওপৰত এনেকুৱাকে চিণ্ডি ল'বা এই সংখ্যাটোৰ এককৰ ঘৰত কি আছে সাত এককৰ ঘৰত সাত থাকিলে ঘনমূল কৰিলে এককৰ ঘৰত আমি কি পাওঁ তিনি সেইকাৰণে আমি কি লিখিম তিনি এতিয়া এই সংখ্যাটোলৈ অহা ইয়াতে কি আছে বাৰ এতিয়া তোমালোকে এটা সংখ্যা বাচিবা যিটো সংখ্যা ঘন কৰিলে এই সংখ্যাটো পোৱা নাইবা ইয়াৰ ওচৰৰ সংখ্যাটো পাওঁ যেনে দুই দুইক আমি ঘন কৰিলে কি পাওঁ আঠ তিনিক যদি ঘন কৰো আমি কি পাওঁ সাতাইছ তিনিক ঘন কৰিলে আমি সাতাইছ পাওঁ সাতাইশটো ইয়াতকে বহুত ডাঙৰ হয় ইয়াতে যিহেতু বাৰ আছে তেতিয়া আমি সৰু সংখ্যাটো ল'ম সৰু সংখ্যাতে কি আঠ আঠৰ ঘনমূল কি দুই সেইকাৰণে ইয়াতে কি বহিব দুই এতিয়া এই সংখ্যাটোৰ ঘনমূল হ'ব তেইছ আৰু এটা প্ৰশ্ন লৈছোঁ ফ'ৰ জিৰ' নাইন ছিক্স এতিয়া আমি এই সংখ্যাটোৰ ঘনমোল উলিয়াওঁ প্ৰথমতে সৌফালৰ পৰা তিনিটা ভাগ কৰিম ইয়াৰে এটা সংখ্যা যিহেতু বাচি গ'ল এইটো এটাৰ ওপৰত এনেকুৱাকৈ চিন্ধিম চ' শেষৰ সংখ্যাত ছয় আছে ছয় থকা সংখ্যা যদি আমি ঘনমূল উলিয়াওঁ একৰ ঘৰত কি থাকে ছয় নাথাকে তে সেইকাৰণে আমি কি লিখিম ইয়াতে ছয় এতিয়া চোৱা দ্বিতীয় ভাগটোত ইয়াতে কি আছে চাৰি কোনটো সংখ্যা ঘন কৰিলে আমি এই সংখ্যাটোৰ ওচৰৰ সংখ্যাটো পাওঁ যদি আমি দুই ঘন কৰোঁ আমি কি পাওঁ আগ পাওঁ আঠটো ইয়াতকে ডাঙৰ হয় সেইকাৰণে আমি দুই ল'ব নোৱাৰো আমি কি লম এক একৰ ঘন কৰিলে কি পাওঁ এক পাওঁ একটো ইয়াৰে ওচৰৰ সংখ্যাটো সেইকাৰণে আমি এক ল'ব লাগিব এই সংখ্যাটোত ঘনমূল কি হ'ব ষোল্ল আৰু এটা প্ৰশ্ন লৈছো ওৱান এইট থ্ৰী টু ফ'ৰ প্ৰথমতে এইটো সাগ কৰিম ইয়াতে যিহেতু দুটা সংখ্যা বা চি গ'ল ইয়াৰ ওপৰত চিন্ধিম ইয়াৰে চোৱা শেষৰ সংখ্যাটো চাৰি চাৰি থকা সংখ্যাক আমি ঘনমূল উলিয়ালে এককৰ চাৰিয়ে পাওঁ সেইকাৰণে আমি কি লিখিম ইয়াতে চাৰি ইয়াৰে চোৱা দ্বিতীয় ভাগটোত কি আছে তেৰ দুইৰ ঘন ওলালে আমি পাম আঠ তিনিৰ ঘন ওলোৱালে আমি পাম সাতাইছ চোৱা সাতাইছ যদি ইয়াতকৈ ডাঙৰ হয় তেতিয়া আমি তিনি ল'ব নোৱাৰিম এতিয়া আমি কি লওঁ দুই লওঁ ইয়াতে কি লিখিম আমি দুই এতিয়া ইয়াৰ ঘন মূল কি হ'ব চৌব্বিছ যদি সংখ্যাটো নাইন টু ছিক্স ওৱান হয় এই সংখ্যাটোৰ ঘন মূল কি হ'ব প্ৰথমতে এনেকুৱাকৈ তিনিটা ভাগ কৰিবা একো বাচি কৰোঁ এটাৰ ওপৰত এনেকুৱা চিন্তিবা ছ' ইয়াৰে শেষৰ সংখ্যাটো কি আছে ওৱান ওৱান থাকিলে ঘনমূল উলিয়ালেও শেষৰ সংখ্যাটো আমি কি পাওঁ ওৱানে পাওঁ ইয়াতে ওৱান লিখিলোঁ তাৰপিছৰ ভাগটোত কি আছে ইয়াতে নাইন কোনটো সংখ্যা ঘন কৰিলে ইয়াৰ ওচৰত পাওঁ আমি দুই ঘন কৰিলে পাম আঠ তিনি কৰিলে পাম সাতাইছ সাতাইছটো ইয়াতেকৈ ডাঙৰ হ'ব তে আমি দুই ল'ব লাগিব সেইকাৰণে আমি কি লিখিম ইয়াতে দুই এইটোৰ ঘনমূল হ'ব একৈছ আৰু এটা প্ৰশ্ন লৈছোঁ ওৱান ফাইভ ছিক্স টু ফাইভ ইয়াৰে ঘনমূল উলিয়াম প্ৰথমতে সৌফালৰ পৰা তিনিটা ভাগ কৰিম ইয়াত যিহেতু তিনিটা নাই দুটাৰ ওপৰতে চিনি দিম চ' শেষৰ সংখ্যাটো কি আছে পাঁচ পাঁচ থকা সংখ্যাই ঘনমূল উলিয়ালে আমি এককৰ ঘৰত কি পাওঁ পাঁচেই পাওঁ সেইকাৰণে আমি কি লিখিম পাঁচ ইয়াতে কি থাকিলে দ্বিতীয় ভাগটোত পোন্ধৰ কোনটো সংখ্যাই ঘন উলিয়ালে এইটো সংখ্যাৰ ওচৰত পাম দুইক ঘন উলিয়ালে আমি পাম আঠ তিনিক কৰিলে আমি পাম সাতাইছ সাতাইছ ইয়াতকৈ বহুত ডাঙৰ হ'ব আমি কি ল'ব লাগিব দুই সেইকাৰণে আমি কি লিখিম ইয়াতে দুই এতিয়াকে ইয়াৰ ঘনমূল হ'ব পঁচিছ এতিয়া আমি অনুসৰণ ছেভেন পইণ্ট টুৰ প্ৰশ্নসমূহ সমাধান কৰিম এক নম্বৰ প্ৰশ্ন দি আছে তলত দিয়া প্ৰশ্নবোৰৰ শুদ্ধ উত্তৰ লিখা ইয়াৰে শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে ইয়াতে কৈছে তেইছৰ ঘনৰ এককৰ স্থানটো হ'ব চোৱা তেইছ তেইছ মানে এককৰ ঘৰত কি আছে তিনি এককৰ ঘৰত যদি তিনি থাকে তেতিয়াহ'লে ঘন কৰিলে এককৰ ঘৰত কি পায় অলপ আগতে আমি শিকিছিলোঁ তিনি থাকিলে এককৰ ঘৰত আমি কি পাওঁ সাত উত্তৰটো হ'ব চি দুই নম্বৰ প্ৰশ্ন তলৰ কোনটো সংখ্যা পূৰ্ণ ঘন ইয়াৰে চাৰিটা সংখ্যাৰ ভিতৰত কোনটো পূৰ্ণ সংখ্যা বাছি উলিয়াব দিছে আমি যদি আমি ছয়ক ঘন কৰো আমি পাওঁ দুশ ষোল্ল এতিয়া ইয়াৰে পূৰ্ণ ঘন সংখ্যাটো হ'ব বি তিনি নম্বৰ প্ৰশ্ন পূৰ্ণ ঘন নহয় ইয়াৰে কোনটো সংখ্যা পূৰ্ণ ঘন নহয় বাছি উলিয়াব দিছে দুশ ষোল্ল আমি জানো ছয়ক ঘন কৰিলে আমি দুশ ষোল্ল পাওঁ পাঁচক ঘন কৰিলে আমি এশ পঁচিছ পাওঁ আৰু সাতক ঘন কৰিলে আমি তিনিশ তিয়াল্লিছ পাওঁ আঠক ঘন কৰিলে আমি পাওঁ পাঁচশ বাৰ নক ঘন কৰিলে আমি পাওঁ সাতশ ঊনত্ৰিশ এটাকে পাঁচশ সাতষষ্ঠিটো পূৰ্ণ ঘন সংখ্যা নহয় চাৰি নম্বৰ প্ৰশ্ন এক হাজাৰৰ ঘনমূল উলিয়াব দিছে এক হাজাৰত তিনিটা শূন্য আছে তাৰমানে আমি লিখিম দহ পূৰণ দহ পুৰণ দহ আমি যিহেতু দহক তিনিবাৰ পূৰণ কৰিলে এক হাজাৰ পাওঁ এতেকে ইয়াৰ ঘনমূলটো হ'ব দহ পাঁচ নম্বৰ প্ৰশ্ন এই সংখ্যাবোৰৰ ঘনমূলবোৰ যোগ কৰিলে আমি কিমান মান পাম আমাক উলিয়াব দিছে সাতাইছৰ ঘনমূল কৰিলে আমি কি পাম তিনি তাৰপিছত ইয়াতে যোগ আছে যোগ দিলেও চৌষষ্ঠি ঘনমূল কৰিলে আমি কি পাম চাৰি এশ পঁচিছৰ ঘনমূল কৰিলে কি পাম পাঁচ এতিয়া এই সংখ্যাবোৰক আমি যোগ কৰিম যোগ কৰিলে পাম আমি বাৰ এতিয়া কি উত্তৰটো হ'ব চি